এই ভিডিঅ'টোত ক্লাছ নাইনৰ গণিতৰ অষ্টম অধ্যায় চতুৰ্ভুজৰ অনুশীলনী এইট পইণ্টটোৰ কুৱেশ্যন নম্বৰ ফ'ৰটো আলোচনা কৰিম আগৰ ভিডিঅ'কেইটাত বাকীবোৰ দিয়া হৈছে এতিয়া কুৱেশ্যন নম্বৰ ফ'ৰটো আছে এ বি চি ডি এডাল ট্ৰেপেজিয়াম ইয়াৰ এ বি সমান্তৰাল ডি চি বি ডি এডাল কৰ্ণ আৰু ই বিন্দুটো এ ডিৰ মধ্যবিন্দু ই বিন্দুৰে যোৱা এ বিৰ সমান্তৰালকৈ অকা ৰেখাডালে বি চিক এফ বিন্দুত চেট কৰিছে দেখুওৱা যে এফ বিন্দুটো বি চিৰ মধ্যবিন্দু চিত্ৰটো তলত দিয়া আছে এতিয়া চলিউচনটো চাবা এতিয়া ফ'ৰ চলিউচন প্ৰথমতে আমি দিয়া থকাখিনি লিখি লৈছোঁ কিতাপত দিয়া ধৰণে দিয়া হৈছে এ বি চি ডি ট্ৰেপেজিয়ামৰ এ বি সমান্তৰাল চি ডি বি ডি এডাল কৰ্ণ আৰু ই বিন্দুটো এ ডিৰ মধ্যবিন্দু আৰু ই এফ সমান্তৰাল এ বি এই ৰেখাডাল এ বি সমান্তৰাল এতিয়া আমি দেখুৱাব লাগে চি এফ ইজ ইকুৱেল টু এফ বি বুজি পাইছে এইডাল আৰু এইডাল সমান দেখুৱাব লাগিব সেইটোৱে এতিয়া চাবা ইয়াত মই জি বিন্দুটো দি লৈছোঁ কিতাপত তোমাৰ জি বিন্দুটো দিয়া নাই এইটো যি বুলি দিয়া নাই মই যিটো দি লৈছোঁ এতিয়া চাবা এতিয়া তোমাৰ এইডাল হৈছে এ ডি ৰেখা ইয়াৰ মধ্যবিন্দু ই বুলি দিছে চ' এইডাল আৰু এইডাল সমান এইখিনি আৰু এইখিনি সমান যিহেতু ই মধ্যবিন্দু এ ডিৰ সেইকাৰণে এতিয়া ইৰ মাজেৰে যোৱা ৰেখাডাল অৰ্থাৎ তোমাৰ ই জি বা ই এফ ই এফ টো এ বিৰ সমান্তৰাল বুলি দিয়া আছে বুজি পাইছা তাৰপিছত দিছে যে তোমাৰ এ ডিৰ মধ্যবিন্দু এ ডিৰ মিড পইণ্টটো হৈছে তোমাৰ এ চ' তাৰ পৰা আমি লিখিব পাৰোঁ এ ই ইজ ইকুৱেল টু ডি ই মধ্যবিন্দু যিহেতু এ ডিৰ সেইকাৰণে আমি এনেকৈ লিখিব পাৰোঁ এইখিনি হ'ল তাৰপিছত এতিয়া এটা কথা মন কৰিবা তোমালোকে এ ডিৰ মধ্যবিন্দু ই দিছে আৰু ই জি এ ৰেখাডাল ই এফ ৰেখাডাল এইবিল সমান্তৰাল সেইটো হ'লে আমি এটা উপপাদ্য পাইছোঁ তোমাৰ মধ্যবিন্দু উপপাদ্য বিপৰীত উপপাদ্যটো বিপৰীত মধ্যবিন্দু উপপাদ্য বুলি ক'ব লাগিব আমি কিতাপত সেইটো নামটো দিয়া নাই ইংৰাজীত ইয়াক ৰিভাৰ্চ মিড পইণ্ট থিউৰাম বুলি কোৱা হয় মই উপপাদ্যটো প্ৰমাণ কৰি দিছোঁ তোমালোকে চাই ল'বা ভিডিঅ'ত তাৰপিছত সেই উপপাদ্যটো তোমালোকে লিখি দিব পাৰিবা বুজি পাইছা চ' এইডাল যিহেতু ইয়াৰ সমান্তৰাল আৰু এইখিনি তোমাৰ মিড পইণ্ট হয় এ ডিৰ মিড পইণ্ট ই চ' এইটো বি ডিৰ মিড পইণ্টটো জি হ'ব উপবাদমতে অৰ্থাৎ তোমাৰ এইখিনি আৰু এইখিনি সমান হ'ব বুজি পাইছা উপবাদটোৰ পৰা আমি সেইটো লিখিব পাৰিম ছ' ইয়াত লিখি দিবা ইয়াতেকৈ বি ডিৰ মধ্যবিন্দু তোমাৰ জি চ' বি ডি মধ্যবিত জি হ'লে লিখি দিব পাৰিবা তোমাৰ ডি জি ইজ ইকুৱেল টু জি বি ইয়াত ছাইডত লিখি দিবা যিহেতু মই ইয়াত গোটেই উপপাদ্ৰটো লিখি দিছোঁ কাৰণ কিতাপত নাম দিয়া নাই উপপাদ্ৰটোৰ কোনো ধৰণৰ নাই ছ' তোমালোকে উপপাদ্ৰটো ইয়াত লিখি দিবা ছাইডত যে যিহেতু ত্ৰিভুজৰ এডাল বাহুৰ মধ্যবিন্দুৰে যোৱা ৰেখাডাল আন এটা বাহুৰ সমান্তৰাল হ'লে ৰেখাডালে তৃতীয় বাহুক সমাধিসন্ধিত কৰে সমাধিসন্ধিত কৰে এইটো হৈছে তোমাৰ উপবাদ্য ইয়াত তৃতীয় বাহু বুলি কোৱাৰ লগে লগে এইডাল বুজাব কাৰণ এইডালৰ কথা আমাক গৈ আছে এইডালৰ মাজতে মধ্যবিন্দু ইয়াৰ মধ্যবিন্দুৰ মাজতে কৈছে ৰেখাডাল আৰু এইডালৰ সমান্তৰডাল তৃতীয় বাহু এইডাল হ'ব চ' এইডালক সমাধিসন্ধ্বিত কৰিব সমৰিস্য কৰাৰ অৰ্থটো হৈছে এইখিনি আৰু এইটো সমান সেইটো বুজি পালা এতিয়া চোৱা আমি দেখুৱাব লাগে যে তোমাৰ চি এফ ইজ ইকুৱেল টু এফ বি অৰ্থাৎ বি চিক এফ বিন্দে সমৰিস্নিত কৰিছে সেইটো দেখুৱাব লাগে তাৰ কাৰণে চোৱা আমি যদি বি চি ডি ত্ৰিভুজ লওঁ এইটো আমি এ এ বি ডি ত্ৰিভুজত কৰি আছিলোঁ এতিয়া এইটো লিখি দিব ওপৰত ত্ৰিভুজ ইন ট্ৰায়েংগেল এ বি ডি এ বি ডিত আছিলে এইটো এতিয়া আমি বি চি ডি ত্ৰিভুজত চাম বি চি ডি ত্ৰিভুজত চাবা আকৌ ট্ৰায়েংগেল বি চি ডিত ত্ৰিভুজ বি চি ডিত চোৱা তোমাৰ এইটো বি ডিৰ মধ্যবিন্দু জি বা তোমাৰ ডি জি ইজ ইকুৱেল টু জি বি মই এইটো লিখি দিওঁ যিহেতু বি ডিৰ মধ্যবিন্দু জি তোমাৰ এ বি সমান্তৰাল ডি চি সেইটো দিয়া আছে কমা আমি পালোঁ যে তোমাৰ ই এফ সমান্তৰাল এ বি সেইটো আমি পালোঁ ইয়াৰ পৰা আমি লিখিব পাৰোঁ এতেকৈ তোমাৰ ই এফ সমান্তৰাল ডি চি আমি লিখিব পাৰোঁ বুজি পাইছে চিত্ৰটো চালে বুজি পাবা এইডাল আইডেলৰ লগত সমান্তৰাল এইডাল আইডেৰ লগত সমান্তৰাল চ' অবভিয়াছলি এইডাল আৰু এইডালৰ সমান্তৰাল হ'ব সেইটোৱে আমি লিখিছোঁ এতিয়া তোমাৰ চিত্ৰটো চোৱা এইটো আৰু এইটো সমান্তৰাল পালোঁ তাৰ লগতে তোমাৰ ত্ৰিভুজ বি চি ডি ল'লে এই বি চি ডি ইয়াৰ জি বিন্দুটো মধ্যবিন্দু ডি জি আৰু জি বি পাইছোঁ যিহেতু চ' এইটো যদি মধ্যবিন্দু হয় এই ৰেখাডাল মধ্যবিন্দুৰ মাজেৰে গৈছে আৰু লগতে সমান্তৰাল চ' আমি উপপাদটোৰ পৰা পাম যে তোমাৰ উপপাদটোত আছিলে যে তৃতীয় পাওঁটোক সমাধি সন্ধিত কৰিব চ' জি এফ ৰেখাডালে বি চিক সমাধি সন্ধিত কৰিব সেইটোৱে ইয়াৰ পৰা আমি লিখিব পাৰোঁ মধ্যবিন্দু পালোঁ তাৰপিছত সমান্তৰাল পালোঁ এতেকৈ তোমাৰ এফ এফ বিন্দুটো হৈছে বি চিৰ মধ্যবিন্দু এটাকৈ লিখি দিবা চি এফ ইজ ইকুৱেল টু এফ বি ইয়াত ছাইডত তোমালোকে উপপাদ্ৰটো লিখি দিবা উপপাদ্ৰটো এইটো উপপাদ্ৰটো মুহস্থ কৰি থ'বা বুজি পাইছা কি ক'বলৈ গৈছোঁ চ' চি এফ ইজ ইকুৱেল টু এফ বি সেইটো আমাক দেখুৱাব দিছিলে এইখিনিয়ে আশা কৰোঁ ভিডিঅ'টো চাই বুজি পাইছা একেবাৰে চিম্পুল কনচেপ্টটো কেৱল তোমালোকে লিখাখিনি অলপ চিৰিয়েলি লিখি আহিবা এইখিনি যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু তোমালোক যদি মোৰ চেনেলটোত নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু লগতে যদি তোমালোকে ফেচবুক ইউজ কৰা তেতিয়াহ'লে ফেচবুকত আছামিছ এডুকেশ্যন পেজটো ফল' কৰি থ'বা তাত মই ৰেগুলাৰলি ভিডিঅ'বিলাক আপলোড দি থাকোঁ থেংক ইউ